Wait a minute. You are recording a video. That's it. I'm not talking English. If you don't know, then give me your phone. तो हे गाइस की खबर अपना लोगों और वेलकम टू पापुन पूजा ब्लॉग। ओए पूजा फोन भी सही सुना ना कि हां হয় নেকি যাং গা ঘৰলৈ মায়েকে ঘাঁহ কাটি আছে অ মায়েকে কি কি কৈ আছে ধান কাটি আছে পুতেকক ঘাঁহ কাটি কাটি হেৰিত ভয় আছে গৰু ছাগলী কেইটা আছে ঘৰত হাঁহে আছোঁ ঐ পেটাটো আহি পালি হা হ'লা যাং গা যাং গৈ ৰাখৰ ৰিহাৰ্চল আছে বোলে বল পূজা দোকানত পিঁয়াজটো পিঁয়াজটো কি বুলি কোৱা চিঙাটো কি বুলি কয় আলুগুৰি মাজত দিয়া আলুগুৰি মাজত দিয়া বঢ়িয়া আমাৰ ফিল্ম এখন চালিলে নাই ফিল্ম এখন নতুনকে আপলোড কৰিছ হা কি আৰু চিঞৰখন আপলোড হৈ গ'ল আপোনালোকে যদি চোৱা নাই ডেচক্ৰিপশ্যনত লিংকটো দিয়া আছে চাব পাৰিব আৰু পাপু এমজিয়া চেনেলটো দিয়া আছে আপোনালোকে চাব পাৰিব 18 প্লাছ খালি আৰু চাব সকলোৱে চালে লাইক কমেণ্ট শ্বেয়াৰ কমেণ্ট কৰি দিব পথাৰ পালে আহি আছে তুমি কাকাৰ লগত আহিলা কি খাই আছা এবাৰ ইংলিছ কৈ দিব নেকি ল'ৰাটোৱে ইংলিছ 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 নো তুমি ইণ্ডিয়াত থাকিবা নে নাথাকা ইণ্ডিয়াত থাকিবা নে নাথাকা হা ইণ্ডিয়াত থাকিবা নে নাথাকা ইণ্ডিয়াত নো ক'ত যাবা ইংলিছ ইংলিছ দেখো যাবা গৈ বা এটা পাপা মা লগত ঘৰ যাবা নে কাকা লগত যাবা ইউ ইউ কি হাউচ হাউচ হয় ভালকে কোৱা আকৌ হা ভালকে কোৱা ইংলিছ এটা তো নমস্কাৰ আৰু কি কি আগলি পাৰ্চন কি কৈছিলা You are recording a video. That's it. I'm not talking English. এতিয়া আমাৰ ৰাখৰ প্ৰেক্টিচ কৰি হৈ গ'ল পূজাৰ দুপাকমান ঘূৰিলে নাছিলে এতিয়া ঘৰলৈ গৈ আছো ঘৰতে গৈ পূজাই ধুনীয়াকে চাই একা বনাই খোৱাব You didn't say bye bye, guys. Bye bye, guys. Khabar lagibo. Yes. Hene ke? Oh. You forgot it. Bye bye, guys. Khabar se English hi mang hoy jane moi bujhi na paun. Te English koy rakhe ki etia. Hene? If you don't know, then give me your phone. No, no, no. ki English koy bhalke bujhi na paun. Ulta ulta koy rakhe aao ki. Eta ghole goi asu pura bar akhot nasane na nasabe. Nasibe na nasabe akhot. Yes. হিমাংক নাচিব লগত মাৰ লগত কিয় ইউ ডান্স ইউ নট গুড ডান্সাৰ তুমি ভালকে নাচিব নাজানা নেকি
মজা ফিল্ম ৱাও ফিল্ম ৱাও ফিল্ম চাব গলে এমেজিং ফিল্ম এমেজিং এমেজিং ইয়েস তাছত আৰু কিবা কবা লাইক সাবস্ক্রাইব কমেন্ট লাইক সাবস্ক্রাইব এণ্ড কমেন্ট এণ্ড শেয়াৰ আৰু এণ্ড শেয়াৰ বাই বাই গাইজ শেয়াৰ 1 2 3 4 5